খাদ্য গুণাগুণ আৰু ঔষধি গুণাগুণেৰে ভৰপূৰ মই দুবিধ ৰেচিপি লৈ আহিছোঁ আৰু এই বস্তুটো আপোনালোকে ৰেচিপিবিধ ধৰিব পাৰিছেনে বাৰু। আৰু আজি যি দুবিধ বনাই আনিছোঁ দেখিছে এটা কণী আৰু তিতা কেৰেলাৰে ৰেচিপি দুবিধ আপোনালোকে দেখিছে। প্ৰথমতে আমি ৰেচিপি দুবিধৰ মাজলৈ গৈ থাকোঁ, ৰেচিপি দুবিধ বনাই যেতিয়া গৈ থাকিম তেতিয়া আমি ভিডিঅ'টোৰ মাজেৰে ইয়াৰ খাদ্য গুণাগুণ আৰু ঔষধি গুণাগুণৰ বিষয়ে কথা পাতি গৈ থাকিম। এতিয়া আহক ভিডিঅ'টোৰ মাজলৈ। তিতা কেৰেলা আপোনাৰ ইচ্ছামতে তিনিটালৈ দুটাই লৈ ভালকৈ ধুই ল'ব। তাৰপিছত এনেদৰে গোল গোলকৈ অকণ পাতলীয়া ধৰণে চকলিয়াই ল'ব আৰু বুঢ়া গুটিবিলাক পেলাই দিব। তাৰপিছত এটা কণী লৈছোঁ আৰু সেই কণীটোৰ মাত্ৰ কুহুমটো ইয়াত দি দিলোঁ। তাৰপিছত সোৱাদ অনুসৰি আপোনালোকে নিমখ দিব। মিহি মিহিকৈ কটাই এটা মই পিঁয়াজ ইয়াত দি দিছোঁ, একেবাৰে মিহি মিহিকৈ কাটি ল'ব পাতলীয়া ধৰণে। যদি দুটা দিওঁ বুলি ক'লে দিব পাৰে। তাৰপিছত দিছোঁ নহৰু পাতলীয়াকৈ কাটি লোৱা 4 ফুটা আৰু এটুকুৰা আদাও মই দীঘলীয়া দীঘলীয়া ধৰণে কাটি ল'লোঁ। আৰু কেঁচা জলকীয়া মই 4টা দিছোঁ, তেতিয়া গুণটো খুব ভাল হয়। আৰু বেচন আপোনালোকে প্ৰথমতে 1 টেবুল চামুচ দি পেলাই চাব, যদি বেচনৰ পৰিমাণটো কম যেন দেখে তেন্তে আৰু 1 টেবুল চামুচ তাত সংযোগ কৰি দিব। ইয়াত পানী দিব নালাগে, কণীৰ কুহুমটোৱে ইয়াৰ পানীৰ কাম কৰে আৰু আমি যিহেতু ধুই লওঁ। তাৰপিছত দেখিছে হালধি দিছোঁ 2 চিকুট, বেছি নহয়, হালধি কম পৰিমাণত দিব। আৰু এইটো জোখত যেতিয়া আপোনালোকে সানিব, এইটো জোখ হ'লে বেছি পনীয়া হ'ব নালাগে আৰু ডাঠো হ'ব নালাগে, আৰু এইটো জোখত যদি হয় তেন্তে ভাজিবলৈ খুব ধুনীয়া হয় আৰু তেতিয়া একেবাৰে মচমচীয়া ধৰণৰ আপুনি তিতা কেৰেলা ফ্ৰাইটো হ'ব। এতিয়া চাওক মিঠাতেল দিছোঁ মই, পৰিমাণটো মিঠাতেল আপোনালোকে কিমান দিয়ে, ফ্ৰাই কৰিবলৈ অকণমান তেল দৰকাৰ হয়। আৰু বিশেষকৈ যিসকল ল'ৰা ছোৱালীয়ে তিতা কেৰেলা খাব নিবিচাৰে তেওঁলোকৰ কাৰণে আমি এনেদৰে বনাই দিবচোন, আৰু তেতিয়া তেওঁলোকে গমেই নাপাব, খাই খুব সুস্বাদু হয় আৰু বহুত ভাল হয়। আৰু এতিয়া দেখিছে মই প্ৰথমখিনি অলপ ফ্ৰাই কৰি লৈছোঁ আৰু অলপ থৈ দিছোঁ। আজি মই ফ্ৰাই কৰা মাজেৰে কিছুমান কথা ক'ম তিতা কেৰেলা কি কাৰণেনো আমি খাব লাগে। এতিয়া আপোনালোকে চাই যাব মই কেনেকৈ ফ্ৰাই কৰি গৈছোঁ আৰু ফ্ৰাই কৰা জোখবিলাক, আৰু কেনেকৈ আপোনালোকে দেখিছে মই লাহে লাহেকৈ লৰাই দিওঁ তেতিয়া জ্বলি নাযায়। আৰু প্ৰতি পিচ তিতা কেৰেলাক আপোনালোকে এনেদৰে এৰুৱাই এৰুৱাই দিব, তেতিয়া সমানেই ৰঙচুৱা হৈ আহি থাকিব। বহুতে হয়তো তিতা কেৰেলাৰ সম্পৰ্কে জানে, ইয়াৰ খাদ্য গুণাগুণ বা ঔষধি যিবিলাক গুণাগুণ আছে নিশ্চয় জানে, নহয়নে? আৰু আমি আগৰ পৰাই জানো তিতা কেৰেলা কি কাৰণে খাব লাগে। তিতা কেৰেলাত আছে তেজ পৰিষ্কাৰ কৰিব পৰা ক্ষমতা, ই ৰক্তবৰ্ধক বুলি কোৱা হয়, আৰু ই কৃমিনাশক। সেইকাৰণে সৰু ল'ৰা ছোৱালীক যিমান পাৰে আপুনি এনেধৰণে ফ্ৰাই কৰি হ'লেও মুখত অকণমান তৃপ্তিকৰ, কাৰণ ল'ৰা ছোৱালীবিলাকে তৃপ্তিকৰ আহাৰ খাই ভাল পায়, সেইটো কাৰণে অকণমান তৃপ্তিকৰভাৱে আপোনালোকে ৰান্ধি দিয়কচোন, তেতিয়া তিতা কেৰেলা নেখাওঁ বুলি সিহঁতি নকয় আৰু খুবেই ভাল পাব খায়। অকণমান তিতিকি ভাৱটো থাকিলেও কিন্তু সোৱাদটো বৰ ভাল হয়, এনেকৈ ভাজি দিব। আপোনালোকৰ লগত কথা পাতি পাতি গৈ আছোঁ আৰু এইফালে আপোনালোকে দেখিছে ফ্ৰাই কি পিচ যিমান পাৰে মচমচীয়া হৈ আহি আছে আৰু ৰংটো আপোনালোকে চাওক কিমান ধুনীয়া হয়, কাৰণ তাত কণী কুহুম আৰু বেচন দিছিলোঁ, সেইটো কাৰণে দেখিবলৈ একেবাৰে ৰংটো ইমান ধুনীয়া হয়, আপোনালোকে যেতিয়া বনাব তেতিয়া গম পাব আৰু একেবাৰে মচমচীয়া হৈ পৰে। গৰম গৰম মই আপোনালোকক তুলি দিছোঁ, যিকোনো এনেধৰণৰ ফ্ৰাই খাবলৈ হ'লে ল'ৰা ছোৱালীক গৰম গৰম দি দিব, আৰু শব্দটো নিশ্চয় আপোনালোকে শুনিলে। আৰু বাকী যিখিনি ৰৈ গৈছিল ঠিক একে পদ্ধতিৰে মই ভাজিম, কিন্তু তাৰ আগতে মই আৰু এটা কথা কওঁ, যিবিলাক ডায়েবেটিছ ৰোগী তেওঁলোকে তিতা কেৰেলাৰ সম্পৰ্কে জানে, কাৰণ ডায়েবেটিছ ৰোগীৰ কাৰণে তিতা কেৰেলা খুব ভাল, নহয়নে বাৰু? কথা পাতি গৈ থাকোঁতে গমেই পোৱা নাই, এইফালে আপোনালোকে দেখিছে
আমার প্রথম রেসিপিটো হয়ে গেল আর কি ধুনিয়া হয়েছে আর কি মচমচিয়া হয়েছে। আপনাদের সন্তানের হাতত তুলি দিয়ক আর সিহতর সুস্বাস্থ্য কারণে। এতিয়া আহক দ্বিতীয় বিধর মাজলৈ আর সেই একেখিনি তেল তেলের পরিমাণটো কেবল অলপ কমাই লৈছো। আর ইয়াত মই পাঁচটা তিতা কেরেলা একদরে কাটি লৈছো। আর যেটু বাতিত আপনাদের প্রথম বাতিটো দেখিছিল সেই বাতিতে সেইখিনি দি ললো। আর সেই তেলত একো নিদিয়াকৈ প্রথমতে কেরেলাখিনি এনেদরে দি ভাজি লম। নিমখ দিলো, হালধি দিলো জোখ অনুপাতে আর লড়াই দিম। ইয়াত কিন্তু আপনাদের ঢাকনি লগাই নিদিব। আসলতে শুকান ভাজিত যদি ঢাকনি লগাই দিয়া হয় তেতিয়া অকমান জেকা জেকা এটা ভাব আহে, তেতিয়া খাবলৈ ভাল নালাগে আর তিতা পরিমাণটো অকণমান বেশি হয়। এতিয়া দেখিছে এইটো জোখ হলে আমি বাকিখিনি বস্তু সংযোগ করব পাৰিম। ইয়াত আপুনি যি বস্তুৱে নিদিয়ক এটা ডাঙৰ পিঁয়াজ মই সৰু সৰুকৈ মিহি মিহিকৈ কাটি লৈছোঁ। দেখিছে নহৰু চারি ফুটা মিহি মিহিকৈ কাটি ললোঁ, আদা এটুকুৰা মিহি মিহিকৈ কাটি ললোঁ আৰু চাৰিটা কেঁচা জলকীয়া তাত দি দিছোঁ। আৰু এনেদৰে যিকোনো শুকান ভাজি বা যিকোনো শুকান ভাজি বনালে মই কিন্তু এনেদৰে বস্তুবিলাক দিহে ভাল পাওঁ, তেতিয়া খাবলৈ বৰ ভাল হয়। আৰু তিতা কেৰেলাৰ এইখন ভাজি সঁচাকৈ বৰ সুস্বাদু হৈ পৰে। যদিও তিতা, এইটো কাৰণে মই সুস্বাদু বুলি কৈছোঁ, তিতা কেৰেলাটো আচলতে তিতাই নহয়নে বাৰু। আজি কথা পাতিলোঁ বহুত, আপোনালোকক দেখুৱাই গ'লোঁ দুবিধ ৰেচিপি আৰু এই দুবিধ ৰেচিপি আপোনালোকে সঁচাকৈ কৈছোঁ খাই চাবচোন। মই যেতিয়াই মন যায় তেতিয়া এনেধৰণৰ কিছুমান ৰেচিপি ঘৰতে বনাই প্ৰথমতে চাওঁ, তাৰপিছত যদি খাই ভাল পাওঁ তেতিয়াহে মই ল'ৰা হাতত খাবলৈ এৰি দিওঁ। আৰু সিহঁত দুটাই যেতিয়া খায় মোৰ মনটো ভাল লাগে, সেইটো কাৰণে মই আপোনালোকৰ লগত এনেধৰণৰ ৰেচিপিবিলাক শ্বেয়াৰ কৰোঁ। আৰু দেখিছে যিখিনি কণী বগা অংশ থৈ দিছিলোঁ, এটা কণী যে ভাঙি লৈছিলোঁ, সেই বগা অংশখিনি এতিয়া দি দিব। আৰু যিসকলে কণী নেখায় তেওঁলোকে কণী ব্যৱহাৰ নকৰিব, অকল বেচন ব্যৱহাৰ কৰিলেও হ'ব। বেচন ব্যৱহাৰ কৰিলেও আপোনালোকে খাবলৈ একেটা সোৱাদ পাব। মই পুনৰ কৈ দিছোঁ, যিসকলে কণী নাখায় নিৰামিষ ভোজি তেওঁলোকে কণীৰ ঠাইত অকল বেচন দিব। অকণমান এইখিনি ভাজিটো যদি অকণ বেচন ছটিয়াই দিয়ে তেতিয়াহ'লে ভাজিখন এনেদৰে শুকান হৈ পৰিব আৰু পিঁয়াজৰ বৰ ধুনীয়া এটা সুগন্ধ আহে। আৰু এই পিঁয়াজী ভাজিখন খাবলৈ সঁচাকৈ বহুত সুস্বাদু হৈ পৰে। আৰু ফ্ৰাইবিট বিশেষকৈ সৰু ল'ৰা ছোৱালীৰ কাৰণে যে ইমান প্ৰিয় হয় আৰু ভাল পাব, আপোনালোকে যেতিয়া বনাব তেতিয়া মোক ক'বচোন। আজি ৰেচিপি দুবিধ কেনে পালে মোক জনাবলৈ নাপাহৰিব। আজি বহুতখিনি কথা পাতিলোঁ তিতাকেৰেলা সম্পৰ্কে আৰু ক'বলৈ থাকিল। আৰু যদি ভাল পালে লাইক বা কমেণ্ট কৰিব আৰু যিসকল নতুন ভিউৱাৰ্ছে প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাইছে ছাবস্ক্ৰাইব কৰিবলৈ যেন পাহৰি নাযায়। এটা কথা মই সদায় অনুভৱ কৰোঁ, কাৰণ আপোনালোকৰ সহায় সহযোগিতা অবিহনে কেতিয়াও এটা চেনেল চলাই নিয়াত সম্ভৱ নহয়। আৰু মই প্ৰথম যি ৰেচিপিবিধ বনাইছিলোঁ এনেদৰে আপোনালোকে যিকোনো ঘৰুৱা পাৰ্টি অনুষ্ঠানত সজাই দিবচোন, সঁচাকৈয়ে কৈছোঁ ইমানেই ভাল পাব খাই। আৰু এই ৰেচিপিবিধ মোৰ চেনেলৰ বাহিৰে আপোনালোকে ক'তো নাপায়। ধন্যবাদ।